নমস্কাৰ প্ৰভা খুৰী জুহাললৈ আপোনালোকক স্বাগতম জনালো। আজি আপোনালোকৰ ওচৰলৈ এটা পিঠা ৰেচিপি আনিছো। সেয়া হৈছে ঘিলা পিঠা। তাৰ কাৰণে আধা কেজি চাউলৰ পিঠাগুৰি খুন্দি ললো আৰু লগতে অলপমান সোৱাদ অনুযায়ী গুড় কাটি ললো মিহি মিহিকে। আপোনালোকে চাব মই কেনেকৈ বনাই দিম। এতিয়া এই পিঠাগুৰিখিনি ললো, অকমান সোৱাদ অনুযায়ী নিমখ দি লৈছো আৰু সোৱাদ অনুযায়ী অলপ গুড় লৈ লৈছো। এয়া ঠাণ্ডা পানীৰ লগত সানিব লাগিব, আটা খনাৰ নিচিনাকে। বেছি পানী ঢালি দিলে ঢিলা হলে মানে ঘিলা পিঠাটো ভাল নহয়। এনেকে পানীখিনি কম কমকে মঠিব লাগিব আটাৰ লেখীয়াকে। কেঁচা পিঠাগুড়িত পানী মানে সৰহকে দিলে লেটু খেটু হৈ যায় যে বৈ যায়। ভজা পিঠাগুড়িও পাৰে বনাব, মই আজি ভজা পিঠাগুড়িয়ে নবনালো, কেঁচা পিঠাগুড়িয়ে বনাই দিলো। আৰু এনেকে সৰু সৰু লেচি বনাই হাতেৰে গোল কৰি এনেকে আঙুলিৰ চাপ এটা বহুৱাই দিব লাগে, দেখি ধুনীয়া হয়। তেল গৰম হ'ল, এতিয়া দিছো আৰু এটা এটাকে। এইটো পিঠা কেইবাটাকেও দি বনাব পাৰি, আঠা লাগি নাযায়। বৰ পিঠা আগতে মই বনাইছো, আপোনালোকে বৰ পিঠাটো চাব পাৰিব চাওঁ বুলিলে। কাৰণ বহুত মানুহে ঘিলা পিঠাটোকে বৰ পিঠা বুলি কয় আৰু বৰ পিঠাটো ঘিলা পিঠা বুলি কয়, কিন্তু নহয়। ঘিলা পিঠাটো এইটো চিষ্টেমত আটা নিচিনা মুঠি বনালে ঘিলা পিঠা হয়। আৰু বৰ পিঠাটো আপোনালোকে ভিডিঅ'টো মোৰ চালে গম পাব, সেইটো গুলি পেলাই কৰে, আগদিনা থৈ পেলাই। আজি আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।